আৰু বৰ্তমান সময়ত আমাৰ কংগ্ৰেছ দলতে ভূপেন হাজৰিকা ডাঙৰীয়াই আজি যেনে ধৰণৰ এক পৰিবেশ সৃষ্টি কৰিছে, কথাটো এনেকুৱা হৈছে চাওক, বৰ্তমান অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰীগৰাকীয়ে আজি সমাজৰ প্ৰতিটো স্তৰক আজি সাঙুৰি লৈ পেলাই আজি তেখেতে উন্নয়নৰ ক্ষেত্ৰত, অসমৰ সামগ্ৰিক উন্নয়ন আৰু বিকাশৰ ক্ষেত্ৰত তেখেতে যিটো দৃঢ় পদক্ষেপ গ্ৰহণ কৰিছে, শক্তিশালী পদক্ষেপ গ্ৰহণ কৰিছে, সেইবাবে আজি মুখ্যমন্ত্ৰীগৰাকীৰ জনপ্ৰিয়তা আজি ৰাষ্ট্ৰীয় প্ৰেক্ষাপটলৈকে উজ্বলি উঠিছে। আৰু বৰ্তমান সময়ত আমাৰ কংগ্ৰেছ দলতে ভূপেন হাজৰিকা ডাঙৰীয়াই আজি যেনে ধৰণৰ এক পৰিৱেশ সৃষ্টি কৰিছে, আজি বিধায়কসকলক বিশ্বাসত ল'ব পৰা নাই, দলৰ মজিয়াত যিবিলাকে ঘটনা সংঘটিত হৈছে তাৰ ন্যায় আজি পোৱা নাই, আজি দলৰ মজিয়াত আজি মহিলা কাৰ্যকৰ্তা যিটো ওপৰত যিটো নিৰ্যাতন বা মানসিক আজি তাৰ ক্ষেত্ৰত আজি অংকিতা দত্তহঁতে আজি ন্যায় পোৱা নাই, এনেধৰণৰ কিছুমান পৰিৱেশে আজি কংগ্ৰেছৰ ভিতৰচৰটো সঁচাকৈয়ে দিকভ্ৰান্ত কৰি তুলিছে। আৰু তাৰ বিপৰীতে আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিটো দূৰদৰ্শী চিন্তাধাৰা আজি আপোনালোকে দেখিছে যে আজি মিছন বসুন্ধৰাৰ জৰিয়তে আমাৰ অনুসূচিত জাতি জনজাতি অন্যান্য পিছপৰা লোকসকলক আজি ভূমিপট্টা দিয়ালৈকে তেখেতে যিটো সবল পদক্ষেপ গ্ৰহণ কৰিছে, ইয়াৰ উপৰি আজি বিহুৰ ক্ষেত্ৰতে কওক, আজি আমাৰ হেঁপাহৰ ৰঙালী বিহুক আজি বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰিছে, আজি মহাবীৰ লাচিত বৰফুকনক আজি ৰাষ্ট্ৰীয় প্ৰেক্ষাপটলৈ নিয়াৰ ক্ষেত্ৰত তেখেতে সফলভাৱে কাম কৰিছে, আজি প্ৰতিটো ক্ষেত্ৰত আজি কৃষকসকলৰ বাবে, আজি আমাৰ যুৱক যুৱতীসকলৰ বাবে আজি 1,00,000 নিযুক্তি দিয়াৰ ক্ষেত্ৰত তেখেতে যিটো প্ৰতিশ্ৰুতি দিছিলে, আজি প্ৰায় 95,000 আজি আমাৰ যুৱক যুৱতীয়ে সম্পূৰ্ণ স্বচ্ছ আৰু নিকাভাৱে ক'তো 1 টকা দিব নলগাকৈ আজি নিজৰ নিজৰ যোগ্যতাৰ মেধাৰ বলত আজি কৰ্মসংস্থান পাবলৈ সক্ষম হৈছে। আজি আমাৰ যিসকল নিবনুৱা যুৱক যুৱতী সেইসকলক আজি আমাৰ মহিলা আই মাতৃসকলক আজি উদ্যমিতা আঁচনিৰ জৰিয়তে উপকৃত কৰিব বিচৰা হৈছে, আজি মাইক্ৰ' ফাইনেন্সৰ লোন ৰেহাই ব্যৱস্থা কৰিছে, আজি অৰুণোদয়ৰ জৰিয়তে আমাৰ দুখীয়া পৰিয়ালসকলক আজি গ্ৰাম্য অৰ্থনীতিক শক্তিশালী কৰিবলৈ প্ৰচেষ্টা কৰিছে, আজি সামগ্ৰিকভাৱে গোটেই অসমৰ সামগ্ৰিক উন্নয়ন বিকাশ এইসমূহক আজি মুখ্যমন্ত্ৰীগৰাকীয়ে একত্ৰিত কৰি শক্তিশালীভাৱে আজি অসমক যেনেধৰণে নেতৃত্ব লৈছে, আচ্ছা এই নেতৃত্বৰ সন্মুখতে আমাৰ ভূপেন বৰা ডাঙৰীয়াৰ যিটো দলীয় যিটো ব্যৱস্থা এই ব্যৱস্থাতে পাৰ পোৱা নাই। আজি মই ধন্যবাদ জনাম আমাৰ বসন্ত দাস ডাঙৰীয়া, আমাৰ কমলাক্ষ দে ডাঙৰীয়া, আমাৰ সিদ্দিক আহমেদ ডাঙৰীয়া, চেয়াৰমেন আলী ডাঙৰীয়া, আজি এই সকলোৱে আজি চৰকাৰখনৰ যি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যিটো উন্নয়নমুখী চিন্তা চৰ্চা, অসমক ভাৰতবৰ্ষৰ 5খন উন্নত ৰাজ্যৰ ভিতৰত এখন প্ৰতিষ্ঠা কৰাৰ ক্ষেত্ৰত তেখেতে যিটো কৰ্মযজ্ঞৰ যিটো সৃষ্টি কৰিছে সূচনা কৰিছে, আজি অসম যথেষ্ট অৰ্থনৈতিক ক্ষেত্ৰখনত আজি আগবাঢ়িবলৈ সক্ষম হৈছে, এটা আশাৰ ৰেঙনি দেখিবলৈ পোৱা গৈছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত। গতিকে বৰ্তমান সময়ত আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ ৰাজনৈতিক যিটো উত্তৰণ বা তেখেতৰ বিকাশৰ যি যাত্ৰা, এই যাত্ৰাক আজি স্পৰ্শ কৰিব পৰাকৈ বিৰোধী আমি কংগ্ৰেছৰ ভূপেন বৰা ডাঙৰীয়াই যিখিনি ব্যৱস্থা ল'ব লাগিছিল একেবাৰে নিখৰকটীয়া অৱস্থাত আছে। আৰু আটাইতকৈ দুখ লাগে যে দলৰ বিধায়কসকলক আজি UDFৰ লগত মিত্ৰতা ভংগ কৰিছে, আজি দলৰ বিধায়কসকলক কোনো বিশ্বাসত লৈ পেলাই কামখিনি কৰাতে, আজি দলৰ মজিয়াত আজি মহিলা কাৰ্যকৰ্তা বিষয়ববীয়াসকল আজি অপদস্থ হৈছে, আজি তাৰ কোনো ন্যায় নাই। গতিকে এইটো ব্যৱস্থাটো কেতিয়াও এটা দল হেৰি হ'ব নোৱাৰে। আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অহা লোকসভা নিৰ্বাচনত আজি যুঁজ দিয়াৰ পৰিকল্পনা কৰিছে, আজি কোনসমূহ দলক লৈ পেলাই পৰিকল্পনা কৰিছে, যিসমূহ দলৰ এজন আজি ৰাইজৰ দলৰ এজন বিধায়কৰ বাহিৰে বহুকেইটা দলৰ এজন বিধায়কেই নাই, আজি গণভিত্তি নাথাকা এনেধৰণৰ 11 দল গোটাই লৈ পেলাই এইখন যিখন কৰিছে সেই তেনেকুৱা প্ৰক্ৰিয়াৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক চেলেঞ্জ কৰাটো বা ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগত ৰাজনৈতিক যুঁজ দিয়াটো কেতিয়াও সম্ভৱ নহয়, কাৰণ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আজি অসমৰ জনসাধাৰণৰ বুকুৰ মাজত সোমাই গৈছে, আজি সমাজৰ সকলো শ্ৰেণীৰ ৰাইজে আজি মুখ্যমন্ত্ৰীগৰাকীক আদৰি লৈছে, আৰু মুখ্যমন্ত্ৰীগৰাকীয়েও অসমক ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত বা 5খন শ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত অসমক কেনেকৈ আগুৱাই লৈ যাব পাৰি তাৰ এক কৰ্মযজ্ঞত তেখেত মানে শক্তিশালীভাৱে ব্ৰতী হৈছে।